রকিবুল হোসেনে। এতিয়া চাৰিওফালে কেৱল টাইগাৰৰ প্ৰচাৰ। পিছে টাইগাৰনো কি শুনক রকিবুল হোসেনৰ মুখেৰে। মই আহোঁতে সুধিলো যে গুৱাহাটী চবতে লিখা আছে ভয় নাখাব, এতিয়া টাইগাৰ আহি আছে, লিখিছে নহয়। মই সুধিলো এজনক এইটো কি আকৌ ভয় নাখাব টাইগাৰ আহি আছে, কৈছে নহয় আমাৰ মানুহে কিয় ভয় খাব, বা কিয় আহি আছে। মই সুধিলো সাধাৰণ এজনে কৈছে নহয় আপুনি নাজানে গাঁৱত, বোলে কি হ'ল গাঁৱত কৈছে ভয় খাইছে মানুহে, টাইগাৰ মানে সেই বাংলাদেশী কিনি আনিম বুলি কৈছে যে সেই টাইগাৰ সেই বাংলাদেশীক কঢ়িয়াইছে, আমাক মাতি আমাৰ এই টাইগাৰ ৰূপে আহি পেলাই আমাক খাবহি, সেইকাৰণে ভয় খাইছোঁ আমি। সত্য ৰাইজ কথাবিলাক কহিন, আমাক তেওঁলোকে প্ৰতিশ্ৰুতি দিছিল যে কংগ্ৰেছৰ দিনত গয় বস্তুৰ দাম বাঢ়িছে, কংগ্ৰেছৰ দিনত দুৰ্নীতি হৈছে, আমি আপোনালোকক পৰিত্ৰাণ দিম, আমাক ভোট দিয়ক আৰু কৈছে বহুত। ৰিপুণ বৰা ডাঙৰীয়া আছে, তেওঁলোকে ক'ব বিদেশীৰ কথা ক'লে, 18 মে'ত তেওঁলোকে পিছত যাবগৈ বুলি কৈছিল, আমাৰ মানুহে বিশ্বাস কৰিলে। বদৰদিন আজমল ডাঙৰীয়াৰ লগত ফটো এখন আমাৰ লগত দেখুৱাই তেওঁলোকে আমাৰ লগত তেওঁলোকৰ গোপন বুজাবুজি ক'লে। আৰু আজি মই আপোনালোকক কৈছোঁ, বক্তৃতা আকাৰে নহয়, একেবাৰে সঁচা কথা এটা, যোৱা নিৰ্বাচনত বদৰদিন আজমল ডাঙৰীয়াৰ লগত এই বিজেপিয়ে গোপন সন্ধি হোৱাটো সত্য। তেওঁলোকৰ এই সন্ধি নোহোৱা হ'লে বদৰদিন আজমলে তেওঁলোকৰ কথামতে য'তে ত'তে কেণ্ডিডেট নিদিলেহেঁতেন। এই কথাখিনি মই আপোনালোকক পৰৱৰ্তী সময়ত কওঁ। বিশ্বনাথত কংগ্ৰেছে আয়োজন কৰা প্ৰবঞ্চনা দিৱসত অংশ লৈ প্ৰাক্তন মন্ত্ৰী তথা জ্যেষ্ঠ বিধায়কজনে শিক্ষামন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক কঠোৰ সমালোচনা কৰে। চৰকাৰখনৰ এটা দায়িত্ব নহয় যে সকলো মানুহকে সমান চকুৰে চোৱা, মেধাসকলক আমি চাম, মেধাসকলক আমি বিভিন্ন ধৰণৰ সুবিধা দিব লাগিব, কিন্তু এই যে 1.5 লাখ ল'ৰা ছোৱালী যে এইবাৰ যে ফেল কৰাই দিলে, এইবাৰ যে গ্ৰেছ মাৰ্ক নিদিওঁ বুলি ক'লে, তাৰ দোষী কোন? দক্ষ মন্ত্ৰী, মই দক্ষ মন্ত্ৰী, আৰে তুমি মেট্ৰিক পৰীক্ষা এটা ভালকৈ পাতিব নোৱাৰা, তুমি মেট্ৰিক পৰীক্ষা এটা ভালকৈ পাতিব নোৱাৰা, আকৌ তুমি দক্ষ মন্ত্ৰী, মেট্ৰিক পৰীক্ষাত অংক দিবলৈ গৈছে বিজ্ঞানৰ প্ৰশ্ন কাকত উলিয়াই দিছা, আমাৰ ল'ৰা ছোৱালীয়ে মেট্ৰিক পৰীক্ষাৰ সময়ত, মেট্ৰিক পৰীক্ষাৰ সময়ত গোটেই ঘৰখন ইয়াৰ লগত জড়িত হৈ যায়, কাৰণ জীৱনৰ প্ৰথম চূড়ান্ত পৰীক্ষা, মাক বাপেকে ভালকৈ স্কুলত থৈ আহে, তেওঁলৈ যিটো ছাবজেক্ট আছে সেই ছাবজেক্টৰ বিষয়ে পঢ়ি পেলাই যায়, সেই ল'ৰা ছোৱালী পঢ়ি পেলাই গৈছে, অন্য কথাত মন দিয়া নাই, স্কুলত সোমোৱাৰ লগে লগে পুলিচে চেক কৰিছে, ভাবি চাব নিজৰ ল'ৰা ছোৱালী কেনেধৰণৰ এটা পৰিৱেশ কৰিছে, এটা ছাবজেক্টৰ বিষয়ে পঢ়ি গৈছে, অন্য এটা ছাবজেক্টৰ বিষয়ে প্ৰশ্ন কাকত আহিছে। মই গাৰ্ডিয়ানসকলে কৈছিলোঁ এতিয়া পোহৰৰ কাৰণে আপোনাৰ চিঠিখন মই পঢ়ি দিব পৰা নাই, ইয়াত লিখাইছে যে মেট্ৰিকত উত্তীৰ্ণ হ'ব নোৱাৰি এজনী ছাত্ৰ অন্তৰ্ধান, এজনী ছোৱালী নাইকিয়া হৈ গ'ল, মাক বাপেকে বিচাৰি ফুৰিছে, পুলিচক খবৰ দিছে, তাৰপিছত লিখিছে হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল ঘোষণা হোৱাৰ পাছত অন্তৰ্ধান হৈ থকা এগৰাকী ছাত্ৰীৰ মৃতদেহ 8 দিনৰ পিছত উদ্ধাৰ কৰিছে অৰ্ধগলিত অৱস্থাত, যাৰ গৈছে সি বুজিছে, চকুটো মুদি চাওক, মাত্ৰ 2 মাৰ্কৰ কাৰণে ফেল কৰিছিল ৰাইজ, 2 মাৰ্কৰ কাৰণে ফেল কৰাৰ কাৰণে সেই মাতৃৰ ছোৱালীজনী আজি অৰ্ধগলিত অৱস্থাত পাইছে, এতিয়া আকৌ কৈছে যে সেইসকলৰ কাৰণে কম্পাৰ্টমেণ্টেল পৰীক্ষা দিব, এই ছোৱালীজনীয়ে দিব পাৰিব? 15 বছৰৰ শাসনৰ পিছত কংগ্ৰেছ দলে জিৰণি ল'ব বিচাৰিছিল, কিন্তু ৰাইজে কংগ্ৰেছক জিৰণি ল'বলৈ নিদিয়ে বুলি মন্তব্য কৰে হুছেইনে। বিজেপিকো কৈছো যে আমি 15 বছৰ শাসনত থাকিলো, হয় আমাৰ কিছু কামৰ কাৰণে ৰাইজে বেয়া পাইছে, আমাৰো এটা এনেকুৱা ধৰণৰ এটা পৰিৱেশ পোৱাৰ প্ৰয়োজন আছিল, আৰু 15 বছৰত অলপ ভাগৰো লাগে, অলপ জিৰণিও পাইছোঁ আমি, এতিয়া মোক কৈছে যে মানুহে যে আপোনালোকে জিৰণি নাপাব,
জিরণি বোলে নিদি আকো বোলে কংগ্রেস লাগাই হৈছে চাকচুন এলোক কৈছে অলপ ভাল কাম করক অলপ দিন থাকক রাইজে কৈছে নাই জিরণি নাই এই সকল ললে অসমখনৰ সকলো শেষ হব জিরণিও দিব বিচরা নাই এতিয়া আমাক এই কারণে রাইজ আজি আমি আপনার ওসরলে আইসো আমার দায়িত্ব আমি পালন করছো রাইজক আমি কথাখিনি কইস আর ইয়ার যোগেদি বিজেপিক কইস আপনাদের ভালকে কাম করক আপনাদেরকে থাকো আমার নালাগে স্কুটি দিয়ক এতিয়া কৈছে জিএসটি আহি আছে বস্তু দাম কমিব বস্তু দাম কি কমিব জানে কংগ্রেসের দিনত 380 টাকা আছিল গ্যাসর এতিয়া হল 850 টাকা হয়নে এতিয়া তেওঁলোকে 800 টাকা করে কব আমি কমাই দিছো তোমালকে সেইটো কথা কোৱা নাছিলা তোমালকে কৈছিলা কংগ্রেসের দিনত কমাম তোমালকে 300-400 টাকাতকে কমাই দিয়া মই রকিবুলো সেটা কম হয় তোমালকে রাইজক কথা দিছিলা কাম কৰিছা মঙ্গলবাৰে গুৱাহাটীৰ ভয়াবহ বান পৰিস্থিতিক লৈও মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক আক্ৰমণ কৰে কংগ্ৰেছ নেতাগৰাকীয়ে মুখ্যমন্ত্ৰী গুৱাহাটীৰ ৰেকৰ্ড অধ্যক্ষ কখবত কেতিয়াও হোৱা নাই এই বানপানীত বোলে বিশ্বনাথ চাৰিআলিটো বাদে গুৱাহাটীতে মৰিছে বোলে 6-8 মানুহ ভাবকচোন বানপানী এতিয়া কৈছে যে মেঘালয়ৰ পৰা বোলে পানী আহিছে আরে এটা বেমাৰে কলা তুমি ঔষধ কটা ঔষধটো দি সমস্যাবিলাক সমাধান করা তুমি বোলে আকৌ নর্থ ইস্ট এক্সপার্ট সকলো পারা লোকে 28টা জিকার পিছতো সরকার করব পারা পানী নাইকিয়া করব নোৱাৰা পানীটো ৰক্ষামন্ত্ৰীৰ তালিকাত নপৰে জাতি মাটিৰ ভেটিৰ কথা কোৱা কি কৈছিলে মিন্টু নামৰ এজন যুৱক কি কৈছিলে ৰহাত নগাঁৱত যে মধ্য অসমত এইমছখন লাগে এইমছখন লাগে বুলি ৰাজপথলৈ ওলাই যাওঁতে পুলিচৰ গুলীৰে এটাৰ বুকুত তোমালোকে টোৱাই গুলী মাৰিলা তাক মৃত্যু মুখত পৰিলা মিন্টু দেউৰী তোমালোকৰ জাতি মাটিৰ ভেটিৰ তালিকাত নাই নেকি কি বিচাৰিছিল তেওঁ মধ্য অসমত এইমছখন বিচাৰিছিল আনহাতে মূল্য বৃদ্ধিকে ধৰি বিভিন্ন ক্ষেত্ৰত বিজেপিৰ ব্যৰ্থতা উদগাই দিয়ে বিধায়কগৰাকীয়ে ব্যুৰো ৰিপৰ্ট আসাম টকছ।